সেই দোস্তো মানে আজি নমস্কার বুলি কৈছোঁ কাৰণ মানে মই ইউটিউব জগতত যাবৰ নতুনকৈ আহিছোঁ গতিকে ব্লগ এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। মোৰ নাম হ'ল পাৰ্থ প্ৰতিম দাস, মই হাতীগাঁও গুৱাহাটীত থাকোঁ। গতিকে মই এতিয়া ইউটিউবৰ নিউ কামাৰ হয় আৰু নিউ কামাৰ বুলিয়ে ক'ব পাৰি। চ' মই এতিয়া ইউটিউবত ভিডিঅ' আপলোড ষ্টাৰ্ট কৰিম। চ' মানে মোৰ ইউটিউবৰ মানে মেইন মানে অহা মানে মনোযোগটো আনিছে মানে ইনস্পিৰেশ্যনটো হ'ল ডিম্পু বৰুৱা ছাৰ। তেওঁ মানে মোৰ মানে ইনস্পিৰেশ্যন হয় আৰু তেওঁৰ ভিডিঅ' চাই বহুত ভাল লাগে আৰু তেওঁৰ চেনেলটো ছাবস্ক্ৰাইবো কৰিছোঁ, আপোনালোকেও কৰিব। আৰু তেওঁৰ ভিডিঅ' বহুত ভাল ভাল ভিডিঅ' আপলোড কৰে, গতিকে মই তেওঁৰ পৰা চাই কেনে মানে ইউটিউব জগতত অহা সিদ্ধান্ত মানে আহিব মন কৰিছোঁ আৰু। গতিকে ভাল পায় যদি ভিডিঅ' কেইটা চাই কেনে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' চেনেল, গতিকে বিশেষ একো নকওঁ। গতিকে ধন্যবাদ, ভাল লাগিল ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শেষত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।